আমি এনেকৈ নতুনকৈ বনোৱা ফ'ৰ লেনৰ খটখটি ফালৰ পৰা ধনশিৰি পাৰ হোৱা মানে ডিমাপুৰ ফালে যোৱা ৰাস্তাৰে সোমাই আহিলোঁ, দেখুৱালোঁ আৰু বেছি দূৰ নাযাওঁ। এইখিনি প্ৰায় খটখটি মানে কুচিয়াবিলৈ ওচৰ পাই গ'লোঁ। ইয়াৰ পৰা সেইকাৰণে ঘূৰি যাম আৰু ইফালে, আকৌ এইটো যিটো বাটেৰে আহিছিলোঁ সেইটো বাটেৰে আমি এতিয়া ঘূৰি যাম। নমস্কাৰ সতীৰ্থবৃন্দ, ৱেলকাম টু মাই ডিউৰাম ব্লগ। মই এই নতুনকৈ বনাই থকা ফ'ৰ লেন চাবলৈ আহিলোঁ আৰু আপোনালোককো দেখুৱাম বুলি ভাবিলোঁ। অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে চাব, চাই যাব। দেখুৱাই গৈ আছোঁ আগলৈ যিমান পাৰোঁ। ধনশিৰি দলং, ৰেলৱে ব্ৰিজ, এইবোৰ কেনেকৈ কনষ্ট্ৰাকশ্যন কৰিছে আৰু তাৰ ওপৰতে কেনেকৈ ফ'ৰ লেন পাৰ হৈ গৈছে দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু কিছু দূৰ যোৱাৰ পিছতে আমি ৰেলৱে ব্ৰিজখন পাম, মানে লাইনৰ ওপৰেদি এই ফ'ৰ লেন পাৰ হৈ গৈছে পাবলৈ হৈছেই আৰু। খন্তেক ধৈৰ্য ধৰক, ৰাস্তাটোকে চাই গৈছোঁ, দেখুৱাই যাওঁ কেনেধৰণৰ বনাইছে। আৰু এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই, তথাপি সুন্দৰ পৰিৱেশত এটা ৰাস্তা দেখিবলৈ পাইছোঁ। আমি এতিয়া 39 নং ৰাষ্ট্ৰীয় এই কপতিৰ পৰা 39 নং ৰাষ্ট্ৰীয় ৰেলৱে লাইনৰ ওপৰতো হয় এইখন ফ'ৰ লেন, ইফালে লাইনটো হোৱা নাই, ইফালতো হৈছে এইটো। এতিয়া আমি ৰেল লাইনৰ ওপৰেদি যিখন ব্ৰিজ বনাইছে তাৰ ওপৰেদি এতিয়া পাৰ হৈ গৈ আছোঁ আৰু ইয়াত ফ'ৰ লেনৰ ব্ৰিজ ৰেল লাইনৰ ওপৰত থকা ব্ৰিজ এতিয়া ব্ৰিজখন অন্ত পৰিল আৰু ইয়াৰ আগলৈ গৈ আছোঁ। আগলৈ গৈ আমি ধনশিৰি নদী পাৰ হৈ যোৱা ব্ৰিজখন দেখিবলৈ পাওঁ। ধনশিৰি নদীখন এইখন ধনশিৰি ওপৰত হোৱা ব্ৰিজ ফ'ৰ লেনৰ, এইটো খটখটি ওচৰৰ ধনশিৰি, যিটো ব্ৰিজ পাৰ হৈ গৈছোঁ আমি এতিয়া ধনশিৰি ব্ৰিজ পাৰ হৈছোঁ ফ'ৰ লেন। আমি আৰু বেছিটো নাযাওঁ, এতিয়া ব্ৰিজ পাই গ'লোঁ, এতিয়া এইখিনি পৰা ঘূৰি দিম, এতিয়া ঘূৰি দিম। আমি এনেকৈ নতুনকৈ বনোৱা ফ'ৰ লেনৰ খটখটি ফালৰ পৰা ধনশিৰি পাৰ হোৱা মানে ডিমাপুৰ ফালে যোৱা ৰাস্তাৰে সোমাই আহিলোঁ, দেখুৱালোঁ আৰু বেছি দূৰ নাযাওঁ। এইখিনি প্ৰায় খটখটি মানে কুচিয়াবিলৈ ওচৰ পাই গ'লোঁ। ইয়াৰ পৰা সেইকাৰণে ঘূৰি যাম আৰু ইফালে, আকৌ এইটো যিটো বাটেৰে আহিছিলোঁ সেইটো বাটেৰে আমি এতিয়া ঘূৰি যাম। কেতিয়াবা আহিলে চাব পাৰিব ইফালে কেনেকৈ ফ'ৰ লেন বনাইছে আৰু ফ'ৰ লেনে কেনেকৈ ইফালে খটখটি পাৰ হৈ আমাৰ কুচিয়াবিল নাগালেণ্ড ফালে আহি গৈছে। এতিয়া ঘূৰি দিলোঁ, এইটো ফ'ৰ লেনৰ নতুনকৈ বনোৱা খটখটিৰ পৰা যিটো ডিমাপুৰলৈ সোমাই আহিছে কুচিয়াবিল হৈ কোহিমালৈ যোৱা ফ'ৰ লেন।
সম্পূর্ণ হওয়া নাই, বনাই আছে। ধনশিৰিৰ উপর ব্রিজখন হয়ে গেল, রেলওয়ে লাইনের উপর ব্রিজখন হয়ে গেল, আর অকনমান তাকে চাবলে আহি গলো আমি। আর আপনার দেখাবলে যত্ন করছো, নতুন রাস্তা গতি চাই ভাল লাগিল, এইফলে কেনেকা হয় নজানো। আমি হাইওয়ের উপরে হয়ে যাওয়া ব্রিজখনের উপরে এটা গই আছো, 39 নং ঘাইপথর উপরে যখন ব্রিজ হয়েছে ফোরলেনের সেইফালে গই আছো। এই দু ব্রিজ ডিপারপর পার হয়ে আহে নেপাল। কিছুমান গাড়ি ইফাল দিয়ে আহিলে আমিও পার হয়ে যাব। এইখানে ব্রিজ আমি এটা পার হয়ে গেছি। ধন্যবাদ আপনাদেরকে শেষলৈকে চাই থাকার ভাবে। আজিলৈ ভিডিওটি ইমানতে সামৰণি মাৰিলোঁ।